নাহৰকটীয়াৰ গেথু পথাৰত স্থাপন কৰা নাহৰকটীয়া সমজিলা আয়ুক্ত কাৰ্যালয় 5 অক্টোবৰত শুভ উদ্বোধন কৰে অসম চৰকাৰৰ ৰাজ্য আৰু দুৰ্যোগ ব্যৱস্থাপনা পাহাৰীয়া অঞ্চল উন্নয়ন দপ্তৰৰ মন্ত্ৰী যোগেন মোহনে। তেওঁৰ ভাষণত ক্ষমতাৰ বিকেন্দ্ৰীকৰণ, ৰাইজক উপকৃত কৰিব পৰা আৰু জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমপৰ্যায়ৰ সুবিধাসমূহ সমজিলাৰ কাৰ্যালয়তে উপলব্ধ হ'ব বুলি কয়। সভাৰ আদৰণি ভাষণ প্ৰদান কৰে ডিব্ৰুগড় জিলাৰ আয়ুক্ত বিক্ৰম কৈৰিয়ে। ৰাজ্যসভাৰ সাংসদ ৰামেশ্বৰ তেলীয়ে ভাষণ প্ৰদান কৰে। নাহৰকটীয়া বিধানসভা সমষ্টিৰ বিধায়ক তৰংগ গগৈ ভাষণত কয়, সমজিলাৰ কাৰ্যালয়তে উপায়ুক্ত কাৰ্যালয় সকলো কাম কাজ, নথি পত্ৰ, সভা সমিতিৰ অনুমতি পত্ৰ, মাটি বাৰী যোগান বিভাগৰ পঞ্চায়তৰ কাৰ্যালয় কাম আদি হ'ব, যাৰ ফলত নাহৰকটীয়া নামৰূপ আদিৰ ৰাইজ উপকৃত হ'ব। সভাত উপস্থিত থকা নাহৰকটীয়া বিধানসভা সমষ্টিৰ প্ৰাক্তন বিধায়ক কুসুম্বৰ তাইৰাই গগৈয়ে ভাষণত নাহৰকটীয়াত মহকুমা কাৰ্যালয়ৰ স্থাপনৰ বিষয়ে উল্লেখ কৰে। নাহৰকটীয়া সমষ্টিৰ ৰাইজৰ সুবিধাৰ্থে নাহৰকটীয়াত সমজিলা কাৰ্যালয় স্থাপনে ডিব্ৰুগড় জিলা উপায়ুক্ত কাৰ্যালয় কাম কাজসমূহ নাহৰকটীয়াতে সমাধান হোৱাৰ আশাৰে সন্তুষ্টি প্ৰকাশ কৰিছে। অনুষ্ঠানত ৰাজ্যসভাৰ সদস্য ৰামেশ্বৰ তেলী উপস্থিত থাকে। নাহৰকটীয়াৰ পৰা ক্ষীৰোদ কোঁৱৰৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ চেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিচ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।